মই বৰ্তমান উপস্থিত আছো উদালগুৰি জিলাৰ ৰৌতাৰ বডুলেন পথাৰত আৰু বডুলেন পথাৰত এপছুৰ যি 55 সংখ্যক যি অধিবেশন এই অধিবেশনৰ পথাৰত মই বৰ্তমান উপস্থিত আছো আৰু ইয়াৰ কিছু সামগ্ৰিক দৃশ্য মই মোৰ ভিডিঅ' জাৰ্নেলিষ্টক মই দেখুৱাবলৈ অনুৰোধ জনাম যিহেতুকে ক'ব লাগিব মাজত কেইটামান ঘণ্টা বাকী আৰু কেইটামান ঘণ্টাৰ পিছতেই অহা 26, 27, 28, 29, 30 এই চাৰিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে এপছুৰ যি অধিবেশন এই অধিবেশন অনুষ্ঠিত হ'ব আৰু যিহেতুকে ক'ব লাগিব 1000 বিঘাতকৈও অধিক মাটিত এইবাৰ যি ৰৌতাৰ যি বডুলেন পথাৰ এই ৰৌতাৰ বডুলেন পথাৰত তেওঁলোকে অধিৱেশন অনুষ্ঠিত কৰিছে আৰু মোৰ লগত এপছুৰ সভাপতিগৰাকী আছে মই তেওঁৰ পৰা পোনে পোনে কিছু কথা মই জানিবলৈ চেষ্টা কৰিম কি ক'ব যিহেতুকে বহুত ডাঙৰ অনুষ্ঠান বুলি ক'ব লাগিব কি ক'ব এইটো আমাৰ নিখিল বড়ো ছাত্ৰ সন্থাৰ 55 সংখ্যক বাৰ্ষিক অধিৱেশন আৰু চাৰিদিনীয়া কাৰ্যসূচীৰে 26ৰ পৰা 29লৈকে আমাৰ এইটো কাৰ্যসূচী আছে যথেষ্ট ৰাইজৰ সমাগম আমি আশা কৰিছোঁ আৰু জাতিটো আগুৱাই নিয়াৰ বাবে উপেন ব্ৰহ্মৰ যি সপোন আছিল বড়ো জাতিক বিশ্ব মানে প্ৰতিষ্ঠা কৰিব লাগে আৰু বৰ্তমান বিটিআৰ শান্তি চুক্তিৰ পিছত শান্তি সম্প্ৰীতি ভাতৃত্ববোধেৰে কেনেকৈ সমাজখন সুস্থ সবল শক্তিশালী সমাজ গঢ়িব আৰু জাতীয়তাবাদী ধ্যান ধাৰণাৰে সকলো দিশত আমি জাতিটো কেনেকৈ আগুৱাই লৈ যাম তাৰ বাবে আমাৰ প্ৰতিনিধি সভাত যথেষ্টখিনি আলোচনা হ'ব সমাজখনত এতিয়া ড্ৰাগছ বাল্য বিবাহ মদ ভাং যোৱা এইবিলাক মানুহ সৰবৰাহ যথেষ্ট বাঢ়িছে এইবিলাক অসম ড্ৰাগছমুক্ত অসম কৰিবৰ কাৰণে চৰকাৰে পদক্ষেপ লৈছে তথাপিও ড্ৰাগছৰ ভয়াৱহ এতিয়াও আছে সেই দিশটো চাই পেলাই আমি মিজোৰামৰ পৰা দুগৰাকী YMA ইয়াং মেজুৰী এছ'চিয়েশ্যনৰ ব্যক্তিসকলক মাতিছোঁ আমি আলোচনা কৰিম আৰু ইয়াৰ লগতে চুক্তিটো যোনটো বিটিআৰ শান্তি চুক্তি ইয়াৰ দফাবিলাক কিমানখিনি ৰূপায়ণ হ'ল কিমান ৰূপায়ণ হ'বলৈ বাকী আছে এইটো প্ৰতিনিধি সভাত আমাৰ বিতংভাৱে আলোচনা হ'ব কাৰণ এটা শান্তি চুক্তি এইটো ভালকৈ ৰূপায়ণ হ'লেহে জাতিটো যি স্বাৰ্থত চুক্তি কৰিছিল এইটো বাস্তৱত ফলাফলটো পাব আৰু মাটি বাৰীৰ সমস্যা এতিয়া বসুন্ধৰা আঁচনি চলিছে অসমত 2.0 ফৰেষ্ট ৰাইট এক্টৰ অধীনত মাটি পাবলৈ আছে এতিয়াও ট্ৰাইবেল বেলেন ব্লকত যথেষ্ট ইয়াত কিছুমান সমস্যা আছে আৰু আন আন যিবিলাক সমস্যা এইটো আমি আলোচনা কৰিম শিক্ষা দীক্ষাৰ দিশত অৰ্থনীতিৰ দিশত আৰু আমাৰ যিখিনি কলা সংস্কৃতি আমাৰ সংৰক্ষণৰ কথা ইয়াত আলোচনা কৰিম লগতে আমাৰ শিক্ষাৰ লগত আমি এটা প্ৰগ্ৰাম ৰাখিছোঁ য'ত অসমৰ শিক্ষামন্ত্ৰী ৰণজ পেগু ডাঙৰীয়া থাকিব ইয়াৰ লগতে আমাৰ আব্দুল কালাম ফাউণ্ডেশ্যনৰ ডাইৰেক্টৰ আৰু মেণ্টৰ শ্ৰীজান পাল সিং তেওঁ দিল্লীৰ পৰা আহিব অসম সদৌ অসম ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা সমজল ভট্টাচাৰ্য ডাঙৰীয়া তৰেণ বড়ো ডাঙৰীয়া বড়ো সাহিত্য সভা সভাপতি আৰু স্কিল এণ্টাৰপ্ৰিনৰশ্বিপ সংস্থাপন আৰু নৱপ্ৰজন্মক আগুৱাই নিয়াৰ কাৰণে এটা প্ৰগ্ৰাম ৰাখিছোঁ তাতো আমাৰ বিশিষ্ট ব্যক্তিসকল থাকিব 10,000মান ছাত্ৰ ছাত্ৰী আৰু ইউডক আমি 28 তাৰিখে সমাগম কৰিম 29 তাৰিখে আমাৰ মুকলি সভা হ'ব এই মুকলি সভাত প্ৰায় 50ৰ পৰা 1 লাখ গেডাৰিং আমি আশা কৰিছোঁ আৰু সেই হিচাপে আমি সকলোকে আহ্বান কৰিছোঁ আৰু আমি ব্যৱস্থাও কৰিছোঁ তো তাতে অসমৰ মুখ্যমন্ত্ৰী সন্মানীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া 11 বজাত আমাৰ মুকলি সভা উদ্বোধন কৰিব বিটিআৰ প্ৰধান প্ৰমোদ বড়ো ডাঙৰীয়া অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী ডাঙৰীয়া কেবিনেট মন্ত্ৰী উৰ্খাওগুৰা ব্ৰহ্ম ডাঙৰীয়া দুগৰাকী ভাইচ চেঞ্চেলৰ সিধু কাৰ্মু মুৰ্মু ইউনিভাৰ্চিটি ঝাৰখণ্ডৰ প্ৰফেচাৰ মিন্স ডাঙৰীয়ানী লগতে আসাম এগ্রিকালচার ইউনিভার্সিটির ভিসি বিদ্যুৎ চন্দন ডেকা ডাঙরিয়া ইয়াত থাকিব তো চুক্তির 3 বছর হব 27 জানুয়ারীত আমি চুক্তির ইয়াত উদযাপন করি শান্তি চুক্তি সন্ধিয়া 4 বজাত তো এইখানে প্রোগ্রাম আমি রাখিছো আর ভগবানের আশীর্বাদত প্রোগ্রাম ভালে ভালে পার হয়ে যাব লাগে আর আমি আশাবাদী যে সকলো রাইজে শান্তি সম্প্রীতি মিলাপ্রীতির এটা দৰ্শনৰ এই অধিৱেশন থলীলৈ জাতি ধৰ্ম নিৰ্বিশেষে সকলো ইয়াত উপস্থিত হ'ব আৰু সকলো জাতি জনগোষ্ঠী অসমৰ মানে বড়ো অসমীয়া বা ৰাভা তিৱা বা আদিবাসী আন আন জাতি জনগোষ্ঠী যিমান আছে কলা সংস্কৃতি বাৰৰোহণীয়া ইয়াত সাংস্কৃতিক ইয়াত প্ৰদৰ্শন হ'ব এক্সিবিশ্যন আছে তাতো হ'ব লগতে আমি ভূটান আৰু মণিপুৰ অৰুণাচলৰ পৰাও সাংস্কৃতিক দল আমি ইয়াত মাতিছোঁ
তো আশাবাদী যে রাইজে ইয়াত নিশ্চয় ঢাপলি মেলিব সেইটোৱে আমার আশা। ঠিক আছে, নিশ্চিতভাবে আসলে প্রস্তুতি প্রায় তুঙ্গত বলে কব লাগিব। 1000 বিঘাতক অধিক ভূমি এবার যে এপসুর যে 55 সংখ্যক যে অধিবেশন, এই অধিবেশন অনুষ্ঠিত করেছে। মূর আরো এগারী বিষয়ববী আছে, মানে সহিত পোনে পোনে কিছু কথা মানে জানিবল চেষ্টা করি। কি কব কে লাগছে প্রোগ্রাম বহু ডরক করেছে, খুব ভাল লাগিছে। এপসুর 55তম যে অধিবেশন এই স্থলীত আহি ফেলে দেখিছো যে খুব মানে ধুনিয়াক এটা সাজি আছে। অলরেডি মোস্ট প্রবলি 60-70% এটা হয়ে গেছে আর অল্প বাকি আছে, খুব কম দিনের ভিতরতে এই সম্পূর্ণ হব বলে মই আশা করছি। হয়, নিশ্চিতভাবে আসলে এ আসলে যে এপসুর যে 55 সংখ্যক যে অধিবেশন, আর অধিবেশনস্থলীর আমি কিছু দৃশ্যাঙ্ক দেখালো।